জয় জয় কৃষ্ণ কৃপাময় দেব হরি মহা মহা পাপিউনি সারজাক স্মরি যার লীলা বিভবর নাহি পারা পার হেন কৃষ্ণ পদে করু কোটি নমস্কাৰ গুৰুৰ চৰণে মন হিৰুগত কৰি বিপ্ৰ বৈষ্ণৱৰ পদ হৃদয়ত ধৰি ব্যাস আৰু বাল্মীকি প্ৰভৃতি কবিগণ আদ্য গুৰু বন্ধু প্ৰীতি মাতৃৰ চৰণ সৰস্বতী মাৱক কৰিয়া নমস্কাৰ লক্ষীৰ চৰিত্ৰ পদ কৰিব প্ৰচাৰ যি ঘৰত লক্ষ্মী দেৱী সদায়ে থাকয় জীৱা দুখে লক্ষ্মী দেৱী গৃহতে জয় ইহবক থাক আৱে কৰিব বাখ্যান লক্ষ্মী হৰি সংবাদ শুনিও সাৱধান মেৰু পৃষ্ঠে ৰত্নাসনে থাকন্ত বহিয়া লক্ষ্মীক পুছিলা হৰি কৌতুক কৰিয়া কোন কোন স্থানে তুমি আপুনি থাকা কোন কুলক্ষণে পুৰুষকতে যিহি জাহান কোনো মাৰ মণি হয় তোমাৰ বৰ্জিতা কোন নাৰী তজু প্ৰিয়া কয়ো সুৰচিতা বিষ্ণুৰ বচনে লক্ষ্মী অল্প কৰি হাস কহিতে লাগিলে কথা অতি মৃদু ভাৱ চিন্তাযুক্ত হৈয়া সৰ্বক্ষণে যি থাকয় পাৱে পাৱে ঘহে যিটো ধূলা মাটি ছয় বাঁহী পুষ্প পিন্ধে যিটো শুৱয়ো খাট ভগ্নয়াসনত যিটো বহি খায় ভাত অকুমাৰী নাৰীঘৰ ময় যিটো জন তাহাকতে জুহুময়ী জানা নাৰায়ণ মত্ত মদ্দ অপগৰ্ব কৰে জীৱা জন পুনু পুনু বোলো আমি তাজু সেইজন উচিষ্টক চুই যিটো কৰয় ভোজন স্নান কৰি তৈল প্ৰভু ঘহে যিটো জন অন্ধকাৰে শুৱে আৰু তৃণ সিঙে নখে তাকময়ী তেজু যিটো থাকে মহা দুখে নিজ অংগ পিঠিতয়া পুনিবাদ বাৱে সঞ্চিত ধনক যিটো সমূলি উৰাৱে নিজ পুত্ৰ ভাৰ্যাক বঞ্চিয়া যিটো খাই শুনা নাৰায়ণময়ী নেযাওঁ তাৰ ঠাই মুখ ভৰি ধোৱা পানী পেলায় দুৱাৰে নেথাকো যাৰ ঘৰে জানিবা হাৰে
যি কৰে ভোজন দক্ষিণ পশ্চিম মুখে যি দণ্ড ঘচে সত্য সত্য কহো মই নাযাওঁ তাৰ পাশে উত্তৰ পশ্চিম শিৰে কৰে যি শয়ন তাকতে জুহিতো মোৰ নোহে প্ৰিয়জন আপুনি বুলিয়া পুষ্প পিন্ধে যিটো শিৰে সন্ধ্যাকালে প্ৰদীপনে দেখা যাৰ ঘৰে আপুনি চন্দন পিচি যি পিন্ধে ললাতে গুৰুজন নিন্দা কৰি ফুৰে হাতে বাটে বাসি বাস কুবাৰ পিন্ধয় যিটো নৰে নিশ্চয় জানিবা মই নেযাওঁ তাৰ ঘৰে মাটিত বহিয়া যিটো কৰয় ভোজন বাসি মুখে থাকে যিটো নৰয় ভাজন অতিথি বিমুখ যিটো নিৰ্ণয় কুভাষে পাপ কৰ্ম কত সদা বিত্তয় বিলাসে পঞ্চম পাতকি যিটো বিশ্বাসঘাতক ইসবক তেজো আমি জানিবা প্ৰত্যেক যাৰ ঘৰে থাকে শুক্ল পৰাৱত গণ সুন্দৰী সুশীলা শুদ্ধা ৰমণী ৰতন তাৰ গৃহে অচলায়া মাৰবা সহয় সত্যে সত্যে প্ৰভু মই কহিলো নিশ্চয় যিটো জনে ধ্যান কহো বৰ সম দেখে ৰজত সদৃশ কৰি তণ্ডুলক লেখে আপুনি নে খায় ভক্ষ দ্ৰব্য সমস্তক পাতি দিয়ে থাকে দুখী ভিক্ষুসকলক নাভি সুগম্ভীৰ যাৰ সমাদন্ত পাতি তাহাৰ শৰীৰ সদা নচাৰন্তি ললিত বলিত অংগ কোমল লোচন ইহঁত হৰ্ষিত মুখ মৰাল গমন কুৰবৰ্ণা মৃদু মিত্ৰ ভাষিনী বিমলা মধ্যক্ষীণা দয়াৱতী সৰ্বত্ৰ কুশীলা ইহবলক্ষণে যেই নাৰী জন্ম ধৰে সৰ্বক্ষণে থাকো আমি তাহাৰ শৰীৰে স্বামীক ভকতি সদা যি নাৰী কৰয় সেই জীৱা বাঞ্চে মুত সবে সিদ্ধ হয় হেন মহাৰমণী থাকয় যাৰ ঘৰে সৰ্বক্ষণ থাকো মই তাহাৰ মন্দিৰে ধনপুত্ৰ হুৱে তাৰ সৰ্বত্ৰ কল্যাণ সদায় আমি সন্তুষ্ট তাৰ বিদ্যমান ইটো সৰ্ব সুলক্ষণা নাৰী অতিৰেক কুলক্ষণা চিৰ কথা শুনিও প্ৰত্যেক উচলক পাল যা
অতি বৰ কুলক্ষণী সত্যে সত্যে কহো মই স্বৰূপ কাহিনী স্বামীৰ বচন যাৰ নলবয় মনে সেই নাৰী কুলক্ষণী ত্যাজো অনুক্ষণে বনৰ বাহিৰে যত দুই গোটাই অন্ধ সেই নাৰী হুৱে জানা অৱশ্যে মন্দ গন্ধস্থল ফুৰা যাৰ ঊৰ্ধ দুই স্তন সেই নাৰী কুলক্ষণী জানা নাৰায়ণ সেই নাৰী পাপমতী জানা নিতে নিত স্বামী সমন্দিত যাৰ শান্তনু স্থিত বস্ত্ৰ অলংকাৰে সবে বিভূষিত হুয়া স্বামী গণিন্দয় পৰ পুৰুষক পায়া স্বামী কটা জিয়া পৰ পুৰুষক মন তাইৰ পাখেনে যাওঁ মই দেখি কুলক্ষণ স্বামী বাক্য অনথাকৰ জীৱা নাৰী তাই কতে জুহু জানা মই প্ৰভু চক্ৰধাৰী সন্থিতে চৰণ যাৰ চত চতী ফুটে সেই চিৰ পৰশে স্বামীৰায়ু খটুতে পাৱে জল দিলে যাৰ চৰণ শুকাই অৱশ্যে বিধৱা হয় দৈৱে বাধা নাই তলুৱাৰ তলে যাৰ হুৱে কালৰে খা সেই কুলক্ষণী মুখ নাপায় দেখা খৰমীয়া ভৰি যাৰ কুট কৰা কেশ তুৰুহা কংকাল কেৰা নয়ন কুৰেশ কপিলৰ মণি বহুলুমিয় মূলিকা গুণ খাকো গিনি বেশ্যা নক্ষত্ৰ নামিকা তোমাতক কহিলো প্ৰভু সকলো কাহিনী ইহ বলক্ষণে জানা জানা নাৰী কুলক্ষণী আৰু শুনাই আমাৰ সতী নাৰায়ণ সৰুবৰে বিকশিত কমল কানন আমলখি বৃহে আৰু দিব্য পুষ্প বনে আলস্যৰ হিত সত্য পৰায়ণ জনে শংখৰত্ন শুক্ল বস্ত্ৰে আৰু গোময়ত নিত্য গীত বাদ্য যথা হুৱে অৰিয়ত মহালক্ষ্মী পতিব্ৰতা নাৰী যিটো জনী ইহবত থাকে সত্য কহিলো কাহানী ভাঙিলো তোমাৰ মূৰ কথা সমুদায় অপৰাধ ক্ষমিত জু পাৱে দিয়া ঠাই তজু পদে সবে কথা কহিলো বিৱৰি বিষ্ণু বোলে আৰু কিছু কহিলো সুন্দৰী লক্ষ্মী নিদ গতি প্ৰভু শুনা নাৰায়ণ আকাশৰ তাৰা যিটো
নাপিতৰ গৃহে গৈলা খোৰ কৰ্ম কৰে আচুক মনুষ্য দেৱ তাৰো চিৰি হৰে আৰু এক কথা কহোঁ শুনা জনাৰ্দন যে সিদিনা জীৱা বস্তু নিষিদ্ধ ভোজন প্ৰতিপদে কুষ্মাণ্ড ভোজনে ধন ক্ষয় দ্বিতীয়াতে আলু কচু বৃহতি বাধয় তৃতীয়তে পটুল ভোজনে চক্ষু খোল চতুৰ্থীতে মূলা খাইবে ধনৰ নিৰ্মূল পঞ্চমীত শ্ৰীফলে কলংক জানা হয় ষষ্ঠীত লৱণ খাইলে ব্যাধি লাগলয় সপ্তমীত তাল ফল খাইবে নুমুৱাই অষ্টমীত লাও খাইলে নানা ৰোগ পাই নৱমীতে কল খাইতে গোমাংস নৰহয় দশমীতে কাকি বোলে ব্যাধিযুক্ত হয় একাদশীত অন্ন খাইলে স্বৰ্গক নাযায় দ্বাদশীতে শশা খাইলে ব্যাধি লাগলয় ত্ৰয়োদশী তিথিত বৰ্জিত পুৰৈ শাক চতুৰ্দশী মৰা নিষেধ খাইবাক অমাৱস্যা দিনে মৎস্য মাংস জীৱা খাই মহাপাপ হুৱে যিটো নৰকে পৰয় ইষবনি সিদ্ধ বস্তু খাই যিজন তাহা কটা জুহুময়ী জানা নাৰায়ণ শুনা প্ৰভু তোমাত যিজনে ভক্তি কৰে বিনা দানে বিনা যজ্ঞে তুষ্ট আমি তাৰে তোমাক পূজয় যিটো কৰিয়া সন্তোষ তাৰ একো কালে নধৰো গুণ দুখ কহিলো তোমাত প্ৰভু ইটো কথা চয় আকৌ যিটো শ্ৰদ্ধা কৰি গাঁৱে বা পুনয় তোমাৰ প্ৰসাদ তাৰ বাঢ়ে আয়ুযশ নিতে নিতে বাঢ়ি যাইবে পৰম সন্তোষ পুত্ৰে পুত্ৰ ধন ধান্য অখণ্ড সম্পদ লভিবে পৰম সুখ অতে মুক্তি পদ শুনা নৰ নাৰী ইটো কথা মনোহৰ লক্ষ্মী হৰি সংবাদ পৰম গুজ্যতৰ ইহাৰ শ্ৰৱণে মিলে ভুকুটি মুকুটি ৰাম সৰস্বতী পদ বন্ধে নিৰগতি লক্ষ্মীৰ চৰিত্ৰ কথা শুন মন কৰি বাঢ়িবে সম্পদ সুখে দুৰ্গতি নিস্তাৰি ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য শূদ্ৰ চাৰি জাতি আৰু শুনি ভনি পাইবে অচলা সম্পত্তি জীৱা যেই বাঞ্ছে তাক লভিবে নিশ্চয় লক্ষ্মীৰ বচন ইটো অন্যথা নহয়
যাৰ গৃহে থাকেইটো পুস্তকৰ ৰতন যিটো নৰে শুনে ভনে আৰু অনুক্ষণ ত্ৰিসন্ধ্যা পঢ়য় যিটো অতি শুদ্ধ মতি লক্ষ্মীনাৰায়ণ তুষ্ট গুণ তাৰ প্ৰতি তাৰ গৃহে কোনো কালে বিঘিনি নোহয় পুত্ৰ ভাৰ্যা সমে সদা সন্তোষে বঞ্চয় হেন জানি নৰলোকে এৰিয়া নকৰ্ম লক্ষ্মীনাৰায়ণ স্মৰি বোলা ৰাম ৰাম হেন জানি নৰলোক এৰিয়া নকাম লক্ষ্মীনাৰায়ণ স্মৰি বোলা